নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এক নতুন ভিডিঅ'তো এইটো ভিডিঅ'ত মই ক'ম যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ কাৰণে যদি আপুনি বিজনেচ প্লেন বনাই আছে আৰু যদি আপুনি ভাবিছে প'লট্ৰীৰ বিজনেছ কৰিব তো তেনে ক্ষেত্ৰত আপোনালোকে কেনেকৈ কৰিব এই বিজনেছ প্লেনখন আপুনি কেনেকৈ ফিল আপ কৰিব তো প্ৰথমতে আপুনি চাব পাৰে নেম অফ দ্য এণ্টাৰপ্ৰিনিয়ৰ এছ এইচ জি মেম্বাৰ মানে ইয়াত আপোনাৰ নামটো লিখি দিব তাৰপিছত আহিছে এছ এইচ জি এম আই এছ ক'ৰ্ড ত' ইয়াত আপোনাৰ যিটো এম আই এছ ক'ড আছে তো সেইটো আপুনি লিখি দিব তাৰপিছত ইয়াত আছে কাৰেণ্ট ইকনমিক এক্টিভিটি যদি আপুনি কিবা কৰি আছে সেইটো এইটো বক্সত ফিল আপ কৰি দিব তাৰপিছত ইয়াত আহিছে কাৰেণ্ট ইনকম ত' আপোনাৰ কাৰেণ্ট ইনকম আপোনাৰ বৰ্তমান ইনকম কিমান হয় সেইটো আপুনি দি দিব যে বছৰি কিমান ইনকাম হয় সেইটো এইটো বক্সত দি দিব যদি নাই তেনেক্ষেত্ৰত নালাগে তাৰপিছত ইয়াত আহিছে নেম অফ দ্য বিজনেছ হুইচ ইজ বিং প্লেন টু ষ্টাৰ্ট অ'ৰ এক্সপাণ্ড যদি আপোনাৰ বিজনেছ কিবা এটা অলৰেডি আছে সেই বিজনেচটোৰ নামটো দিব নতুবা যদি আপোনাৰ বিজনেচ নাই আৰু আপুনি নতুনকৈ বিজনেছ এটা ষ্টাৰ্ট কৰিব বিচাৰিছে সেইটো ইয়াত লিখি দিব তাৰপিছত ইয়াত আহিছে টাইপছ অৱ বিজনেছ বিজনেছৰ টাইপছ প্ৰডাকশ্যন ছাৰ্ভিছ এণ্ড ট্ৰেডিং ত' ইয়াত আপুনি চাব পাৰে যে যদি আপোনাৰ বিজনেচটো প্ৰডাকশ্যন হয় ত' প্ৰডাকশ্যনত টিক কৰি দিব চাৰ্ভিছ হ'লে চাৰ্ভিছত টিক কৰি দিব ট্ৰেডিং হ'লে ট্ৰেডিঙত টিক কৰি দিব এতিয়া প'লট্ৰিৰ কাৰণে যিহেতু প্ৰডাকশ্যন হ'ব ডেফিনেটলি ত' আপুনি প্ৰডাকশ্যনত টিক কৰি দিব তাৰপিছত ইয়াত আহিছে ইনভেষ্টমেণ্ট প্লেন ত' ইনভেষ্টমেণ্ট প্লেনটো কেনেকুৱা ধৰণৰ আপোনাৰ নাম্বাৰ পাৰ বেচ বেচ অনুযায়ী ত' আপোনাৰ ধৰি লওক কিমানটা নাম্বাৰ অফ চিক বা চিক দি দিব পাৰে ত' ফিফটি নম্বৰ অফ বেচ ফিফটিটা দিছে ত' এনেদৰে আপুনি দি দিব পাৰে বা ইয়াত আপুনি চাব পাৰিছে ৰ মেটেৰিয়েল ত' ৰ' মেটেৰিয়েল কি কি লাগিব পল্ট্ৰিৰ কাৰণে এক নম্বৰ চিক লাগিব কুকুৰা পোৱালি লাগিব ত' ডে অ'ল্ড চিক ত' কিমানটা ইউনিট প্ৰাইচ কিমান হয় ধৰি লওক আপোনাৰ পাৰ চিকৰ দাম ফিফটি ৰুপিচ মানে আপোনাৰ কুকুৰা পোৱালিৰ দাম ফিফটি ৰুপিচ ত' আপোনাৰ কিমানটা লাগিব ধৰ এশটা কুকুৰা পোৱালি আপুনি ল'লে ত' কিমান হৈ গ'ল আপোনাৰ প্ৰাইচ ট'টেল কষ্ট আহিব আপোনাৰ ফাইভ থাউজেণ্ড ৰুপিজ ত' তাৰপিছত ইয়াত আহিছে ফিড আপোনাৰ খোৱাৰ বাবদ কিমান খৰচা হ'ব ত' খোৱাৰ বাবদ আপুনি চাব পাৰে যদি পাৰ ইউনিট প্ৰাইচ যদি থাৰ্টি ফাইভকে খৰচা হয় তেনে ক্ষেত্ৰত আপোনাৰ দুশ ইউনিটৰ দৰকাৰ হ'ব মানে পঁয়ত্ৰিছ টকীয়া দুশটা ইউনিটৰ দৰকাৰ হ'ব ত' ট'টেল খৰচা আপোনাৰ আহি যাব সাত হাজাৰ টকা নেক্সট আহিছে মেডিচিন ত' মেডিচিনৰ কষ্টটো যাব অকণমান ধৰি লওক মেডিচিনৰ বাবদ পাঁচ টকাকৈ যদি হয় ধৰি লওক আপোনাৰ এশটা কুকুৰা পোৱালিৰ পিছত যাব আপোনাৰ পাঁচ টকাকৈ তাৰমানে আপোনাৰ পাঁচশ টকা এটা যাব তাৰপিছত ইয়াত আহিছে ডিপ লাইটাৰ ডিপ লিটাৰ ত' ডিপ লিটাৰ যদি আপোনাৰ পাঁচশটা মানে পাঁচশ টকীয়া হয় ত' তেনেক্ষেত্ৰত তিনিটা হ'লে হৈ যাব তো ইয়াত আপোনাৰ পোন্ধৰশ টকা এটা খৰচা হ'ব তো ইলেক্ট্ৰিচিটি লাগিব আপোনাৰ ইলেক্ট্ৰিচিটি ত' ইলেক্ট্ৰিচিটি আপুনি ইয়াত কিমান খৰচা কৰিব ইলেক্ট্ৰিচিটি ধৰি লওক আপোনাৰ পাৰ ইউনিটত ধৰি লওক আঠ টকাকৈ ত' তেনেকুৱা আপোনাৰ এশ ইউনিটৰ দৰকাৰ হ'ব পাৰে আৰু যদি কিবা আপোনাৰ আৰু আছে তেনেক্ষেত্ৰত আপুনি ডেলিভাৰী এই অপশ্যনকেইটা বঢ়াই দিব পাৰে তাৰপিছত ইয়াত আপোনাৰ কিমান হ'ব খৰচা আঠশ টকা ত' এই গোটেইকেইটা মিলাই এইকেইটা আপুনি মিলাই দিব মিলাই কিমান হৈ যায় ট'টেল খৰচা চৈধ্য হাজাৰ আঠশ টকা ত' এইটো আপোনাৰ খৰচা ত' ইয়াত ফাণ্ড ডিটেইলছ এতিয়া আপুনি ফাণ্ডটো ক'ৰ পৰা পাব ত' ইয়াত আপুনি চাব পাৰিছে ফাণ্ড ফ্ৰম এম এম ইউ এ তো এইটো দহ হাজাৰ টকা আপুনি চৰকাৰৰ ফালৰ পৰা পাব তাৰপিছত আপোনাৰ চেল্ফ কণ্ট্ৰিবিউচন আপুনি কিমান কনট্ৰিবিউট কৰিব ইয়াত ত' চাব পাৰি চৈধ্য হাজাৰ আঠশ টকা যিহেতু দহ হাজাৰ টকা চৰকাৰৰ ফালৰ পৰা আৰু চাৰি হাজাৰ আঠশ টকা আপুনি আপোনাৰ নিজৰ ফালৰ পৰা কণ্ট্ৰিবিউট কৰিব লাগিব ত' ট'টেল হৈ গ'ল আপোনাৰ চৈধ্য হাজাৰ আঠশ টকা ত' তাৰপিছত আপুনি চাব পাৰে প্ৰডাকশ্যন কি হ'ব আপোনাৰ যে মাৰ্কেটিং আৰু চেলচ প্লেন ত' মাৰ্কেটিং চেলচ প্লেন আপুনি কেনেকৈ কৰিব ত' প্ৰডাক্ট কি আহিব চিকেন আহিব আপুনি যদি পলট্ৰি কৰিছে চিকেনেই আহিব তাৰপিছত এক্সপেক্টেড প্ৰডাকশ্যন ত' আপুনি কি আশা কৰে কেজি কেজিত লিখিব আপুনি কিমান কেজি মাংস আপুনি প্ৰডাকশ্যন কৰিব এশ কেজি ত' এভৰেজ চেল প্ৰাইচ তো মই এইটো আন্দাজতহে দিছোঁ আপোনালোকে আপোনাৰ এভৰেজ চেল প্ৰাইচটো দি দিব যে কেজি কিমানকৈ হয় যদি লোকেল হয় অভিয়াছলি দামটো ঠিকেই আছে আৰু যদি মানে আপোনাৰ লোকেলত দামটো ঠিকেই আছে বা আপোনাৰ এৰিয়াত কিমান হয় দাম সেইটো আপুনি হিচাপত দি দিব দি দিয়াৰ পিছত ইয়াত আপুনি ট'টেল চেলছ টাৰ্ণ অ'ভাৰ ত' আপুনি কিমান টকাৰ বিক্ৰী কৰিব আঠত্ৰিছ হাজাৰ টকাৰ ত' ইয়াৰ পিছতো ইয়াত আহিছে এক্সপেক্টেড এডিশ্যনেল ইয়াৰ পাৰ পাৰ ইয়েৰ ইনকাম যদি আপোনাৰ ইয়াৰ বাহিৰেও কিবা ইনকাম ইয়াৰ পৰা ওলায় সেইটো আপুনি ইয়াত লিখিয়ে দিব তাৰপিছত কি কৰিব ছাবমিটেড বাই ত' ইয়াত আপোনাৰ চিগনেচাৰটো কৰি দিব আৰু এই দুটা বক্স ভেৰিফাইড বাই আৰু এইটো এপটো এইটো বক্স এই দুটা বক্স ব্লকে ফিল আপ কৰিব তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল যদি ভাল লাগিল প্লিজ লাইক এটা কৰি দিব চেনেলত নতুনকৈ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনাৰ বেলেগ প্লেন কিবা লাগে তেনেক্ষেত্ৰত চেনেলটো ছাবস্ক্ৰাইব কৰি কমেণ্টত কৈ দিব ডেফিনেটলি মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই দিম ধন্যবাদ জয় অসম